সদৌ ছাত্র সন্থাৰ সমালোচনা অগপ সভাপতি তথা কৃষিমন্ত্রী অতুল বৰাৰ আছু আৰু এজে ওয়াইচিপিৰ উদ্যোগত জন্ম লাভ কৰা অসম জাতীয় পৰিষদক কঠোৰ সমালোচনা অতুল বৰাৰ কোনোবাই গালি পাইলে আমি একসেপ্ট কৰিব লাগিব গ্ৰহণ কৰিলে আমি গ্ৰহণেই নকৰো তেনেকুৱা বহু গালি বাতৰি কাকত টিভি পাবলিকলি আমি খাই কাৰণ গালিবিলাক আমি একসেপ্ট নকৰো আৰু একসেপ্ট নকৰিলে মন বেয়া লাগে পুনরাবৃত্তি হবলৈ নিদিও অতীতত যেবিলাক ভুল হৈ গল আমি সেই ভুলৰ পুনৰাবৃত্তি নকৰিম আৰু আপোনালোকে মনত ৰাখিব দল অসমৰ মাটিত বহুত হৈছে সৰু সৰু দল আৰু মানুহৰ এম এল এ মন্ত্ৰী হ'বলৈ মন যায় নহয় আৰু সেইকাৰণেও নতুন দল বহুত হৈছে অসম আন্দোলনটো হৈছিল কিহৰ কাৰণে এইকাৰণেই হৈছিল যে অসমৰ মানুহে অনুভৱ কৰিছিল যে বিদেশীৰ অবাধ প্ৰবজনে অসমীয়া খিলঞ্জীয়া মানুহৰ অস্তিত্বৰ সংকট সৃষ্টি কৰিব আৰু সেইকাৰণে হৈছিল আন্দোলন যোৱাবাৰ আন্দোলন কিয় হৈছিল যে আমি এম এল এ মন্ত্ৰী হ'ব লাগে সেইকাৰণে দুই তিনি মাহ আন্দোলন কৰি তাৰ পৰা আমি এটা এটা দল কৰি উঠিব লাগিব নিৰ্বাচন কৰিব লাগিব আৰু সেইটোৱেই হৈছে মোক এজন বন্ধুৱে সুধিলে আমাৰে বন্ধু হিৰণ্য কৰে এদিন আহি পেলাই কৈছে যে বৰা আপোনাৰতো কনিষ্ঠ ভাতৃ জন্ম হ'ব এতিয়া কনিষ্ঠ ভাতৃ জন্ম ক'ত কনিষ্ঠ ভাতৃৰ জন্ম হ'বলৈ এতিয়া পাৰিলে সুদীৰ্ঘ 35 বছৰৰ পিছত আপোনাৰ ভাতৃ জন্ম হ'ব সেই ভাতৃৰ লগত আপোনাৰ সম্পৰ্ক কেনেকুৱা হ'ব এই যে সৰু সৰু ইনফেণ্টক আপুনি খোৱাবলৈ ভৰণ পোষণ দিবলৈ কিবা ব্যৱস্থা হ'বনে নাই নাই সেইটোতো হ'ব নোৱাৰে বোলে আপোনালোকে নোখোৱায় শুশ্ৰূষা নকৰে বিজেপিয়ে নকৰে তেতিয়াহ'লে কংগ্ৰেছৰ গাখীৰ খাই জীয়াই থাকিব লাগিব মই হাঁহিছিলোঁ মোক নাই নাই তেনেকুৱা নহয় আছুটো এটা জাতীয় সংগঠন গতিকে আছুক ভাল পোৱা অগণন ৰাজ্যখনৰ প্ৰান্তে প্ৰান্তে ছাত্ৰ আছে আছু নিৰপেক্ষ হৈ থাকক এটা অৰাজনৈতিক ছাত্ৰ সংগঠন হৈ থাকক এটা জাতীয় সংগঠন হৈ থাকক জাতিৰ হকে সকলো সময়তে মূৰ তুলি থিয় হ'ব পৰা মাত পাতিব পৰা সংগঠন হৈ থাকক সেইটো আমি মনে প্ৰাণে কামনা কৰোঁ আৰু অসমক ভাল পোৱা আছুক ভাল পোৱা অগণন ছাত্ৰকৰ্মী আছে মই ভাবোঁ সেই ছাত্ৰকৰ্মীসকলে আছুটোক তেনেকৈ ৰখাৰ কাৰণে অনাগত দিনত তেওঁলোকে স্বেচ্ছাই আগবাঢ়িব আৰু তেনে মনোভাৱেৰে আগবাঢ়িব।